हेलो एवरीवन, वेलकम टू द चैनल। आपनालोक सकलके स्वागतम जानाइछो। मैं अरविंद बरा। एल पी टेटर क्षेत्र किसान चेन्जेस अना सीट कथा स्टेट गवर्नमेंटे आगरपर आम जानवे दी आटर क्षेत्र किसान नतुन फर्मुला और आगते टेटर केलकुलेशन तो जैसे टेटर फाइनल लिस्ट सिलेक्शन जैनेक नब अलम चेन्ज हम एल पी टेटर क्षेत्र आज गवर्नमेंटे ये क्या कैसे केनेकने एल पी टेटर कारण मानने एल पी स्कूल टेटर कारण टीचर सिलेक्शन केनेक हम ये क्या कैसे तो मैं तक अपर आगत कम यह जी कथा मैं कम अक एल पी स्कूल टीचारों कारण है हाई स्कूल एम इर कारण केनेच एस कारण के हम सी विषय एटाले जाना ना अफिशियली जाना ना गति के पीछे जब आम गम पा कि एल पी क्षेत्र की कथा कैसे ये चाह जिस रिलेटेड है टेट दी डी एल एड कर गमे पाए कथा आगते केलकुलेशन होते गति के मैं आगर कथ नकूँ एटार कथ क्या केनेरणे हम चाह एतिया जी फर्मुला उलिये ताते टेटर माने वेटेज सबसे बेसि टेटत आपुनि किमान मार्क्स पाइछे सेटोर वेटेज आटाइतके बेसि 80% वेटेज टेटर मार्क्स ऊपर दिया आछे। ओके, प्रथमे मैं कथा कै लैछो बाकी एफाल मैं कै दिछो एतिया नतुन जी फर्मुला उलाइछे तार मते हायर सेकेंडेरीत आपुनि जिमान मार्क्स पाइछिले तार परा 5% लुवा हबो, डिग्रीत आपुनि जिमान मार्क्स पाइछिले तार परा 10% लुवा हबो आरो डी एल एडत आपुनि जिमान मार्क्स पाइछिले तारे पोरा 5% लुवा हबो आरो बाकी थाकिले 80% आरो गुटे 80% तो टेटर मार्क्सर पोरा लुवा हबो। आरो याक जदि मय एटा एग्जांपल दि पले एटा हाइपोथेटिकल एग्जांपल दि पले जदि मय बुझाय दिउ एटा धरि लय पले एटा मार्क्सत तेतिया हले एनेका हबो आपुनि धरि लक हायर सेकेंडरीत 80% पाइछिले तेतिया हले हायर सेकेंडरी मार्क्सर पोरा 5% लबो एटा तो 85% होय जाय 4 तार माने हायर सेकेंडरी पे आपुनि 4 मार्क्स आहिबो टेटर फाइनल लिस्टले तारपिछत धरि लक डिग्रीत आपुनि पाइछिले 60% आरो डिग्री कथा कैसे कि बोले डिग्री पोरा 10% लबो तो 60 10% होय गल 6 ओटिके डिग्री पोरा आहिबो 6 तारपिछत डी एल एडर पोरा कैसे 5% आहिबो जिमान पाइछिले टोटल तो डी एल एडर 80% आसिले तो 80% पोरा 4 आहि जाबो तेते होले 5% होले 4 आहि जाबो आरो टेटर पोरा टेटर जेतु मार्क्स आपुनि पाइछे तार पोरा 80% आहिबो बुली कैसे ओटिके टेटर मार्क्स जो आपुनि 120 पाए 120 80% कि 96 तो तार पर 96 और इनके जो आम चाँ कौन मानुहे जो हायर सेकेंडरी 80% पासे डिग्री जो 60% पासे डी एल एडो जो 80% पासे और टेटत जो 120 नम्बर पाए टोटल मार्क्स हमगे गोटेखि जो कर पिछत 110 और 110 हम तो टोटल मार्क्स सीमते मेरीट लिस्ट बनबो एनेक सबे बेलेग बेलेग मार्क्स पा कोनोबाय मैं इतना उदाहरण तो हाई सेकेंडरी 80% पा धरीसो डिग्रीत 60% पा धरीसो डी एल एडत 80% पा आको धरीसो टेटत 120 पा धरीसो कोनोबाय इतक कम पा बेसि पा जैसे मैं ये उदाहरण ये जी उदाहरण लैसो यू मते 110 होइसेगे मानुजनर एजन हाइपोथेटिकल मैं सीचुएशन धरी आसो तेनेके जोने जिमान बेसि पाए मार्क्स तो टोटल मार्क्स तो बाढ़ी जाबो आरो जोने कम पाए तार टोटल मार्क्स तो कमी जाबो। ओके, किन्तु मन करिबलगे कथाटो इयात एटुए जे हायर सेकेंडरी आपुनि इयाते जेतु मैं उदाहरण दिलु जे हायर सेकेंडरी 80% डिग्री 60% डी एल एडत आको 80% पा मानुटोर जेतिया मार्क्स कोइ 110 होलगे तेतिया साबो ए 110त तेर हायर सेकेंडरी डी एल एड और ग्रेजुएशन जी मार्क्सर कन्ट्रिब्यूशन एशर भर कि 14 अक 14 96 टेटर पर कारण 80% मार्क्से टेटर पर लई आसे। ओके, गए कथा एश दहर भर हायर सेकेंडरी डिग्री और डी एल एडर जी मार्क्स तार कन्ट्रिब्यूशन 110 भर मात्र 14 बाकी 96 मार्क्से क्या लैसे सिलेक्शन टेटर पर लैसे गति के कथा कब पारे आगत जी हल हो गल हायर सेकेंडरी मोर जने मार्क्स हल जी परीक्षा फलाफल हल तक लिशेष तमें इम्पर्टेन्स नाथक कोनोबाय जदि बहुत बेसिओ पासी 80-90 पासी हायर सेकेंडरी कोनोबाय जदि 30% पासी कोनो प्रब्लेम सेटुक लै नाय इयाते टेटत कोने किमान मार्क्स पाइछे सेटु कथा हे इम्पर्टेन्ट जेनेके जदि साय जे कोनोबाय एजन मानुहे जदि हायर सेकेंडरी 80% पासी 80% एटा भाल पार्सेंटेज हायर सेकेंडरी गति के मानुजन टोटल टेटत 4 मार्क्से काउंट कर हायर सेकेंडरी हिसाब पर अक 4% आनब और कोनोबाय जदि 40% मार्क्स पासी कोनोबाय एजन मानुहे जदि 40% मार्क्स पासी तेतिया हले तेओं कारणे किमान आहिबो तेओं कारणे 2 आहिबो 2 नम्बर तेखेतर एड हबो 80 पुआ जनर किमान आहिसे
4 নম্বৰ কাউণ্ট হৈ আছে আৰু 40 অনলি 40% কোৱা মানুহজনৰো কিন্তু 2 নম্বৰ আহি আছে তেওঁকে 2 হে কম আহি আছে গৰিকে কোনোবাৰ যদি এটো টেনচন আছিল যে মই হায়াৰ সেকেন্ডেৰীত 60-40% হে পাইছিলো ইটো মোৰ লগৰটো 80 পাই আছে তাৰ মার্কস টেটত অলৰেডি বহুত বাঢ়ি যায় এতিয়া সেইটো প্ৰবলেম নাই 80 পোৱাজনতকৈ 40 পোৱাজনে অকল 2 নম্বৰহে কম পাব টেটৰ মেইন লিষ্টখনত মানে যেতিয়া ফুল মার্কস কেলকুলেশ্যন হ'ব হায়াৰ সেকেণ্ডেৰীৰ পৰা তেনেকৈ ডিগ্ৰী ক্ষেত্ৰতো আৰু ডিএলএডৰ ক্ষেত্ৰতো কোনোবাই যদি কম কম পাৰ্চেণ্টেজ পাই থাকে কোনো প্ৰবলেম নাই টেট যেতিয়া পাতিব সেই টেটত মার্কস বঢ়ালে তেওঁলোকৰ সকলোখিনি কথা ক্লিয়াৰ হৈ যাব তাৰপৰাই আৰামছে আপুনি কথাটো গম পাই যাব আপোনাৰ ছিলেকশ্যন হ'ব নাই আল্টিমেটলি টেট মানে কথাটো একদম সিম্পলিফাই কৰিলে এইটোৱে যে আপোনাৰ যিমান ছিলেকশ্যন লিষ্টত যিমান মার্কছৰ কাট অফ আহিব তাত 80% মেটাৰ কৰিব অকল আপোনাৰ টেটৰ পৰীক্ষাটোৱে গতিকে যিসকলে দিম বুলি ভাবিছে আৰু হাই ছেকেণ্ডেৰী বা ডিগ্ৰীত মার্কছ ভাল নাই তেওঁলোকৰ কাৰণে এটা ভাল সুযোগ তেওঁলোকে এতিয়া ভালকৈ লাগিব পাৰে আৰু বহুতে এইটো কমপ্লেইন কৰি আছিলে আগৰ মানুহখিনিয়ে যিহেতু কৰোণাৰ যিকেইটা ইয়েৰ আছিলে কভিড হৈ থকাৰ বছৰকেইটাত এনেই পাছ কৰাই দিছিলে বহুতক মেট্ৰিকৰ মাৰ্কছৰ হিচাপত মাৰ্কছ দি দিছিলে তেওঁলোকৰ 90-95-99% পাই গৈছিলেগৈ মাৰ্কছৰ তো সেইটোক লৈ পেলাই আমাৰ আগৰ মানুহখিনিয়ে বহুত এটা চিন্তা কৰি আছিলে যে কি হ'ব আমাৰ আগতে পৰীক্ষাৰ কুৱেশ্যন টান আহিছিলে বা আগৰ পেটাৰ্ণবিলাক অলপ বেলেগ আছিলে বহি চেক কৰাৰ গতিকে আমাৰ মাৰ্কছবিলাক আগতে কম কমকৈ দিছিলে আমাৰ কাউঞ্চিলৰ পৰা আজিকালি বহুত মাৰ্কছ দি দিয়ে ষ্টেপ মাৰ্কিঙৰ ব্যৱস্থা আহি গ'ল আমাৰ এইবিলাক পেপাৰতো মানে ছ'চিয়েল ছায়েন্সৰ পৰা আদি কৰি বা আমাৰ যিবিলাক আৰ্টছৰ পেপাৰ থাকে আগতে অকল মেথছত ষ্টেপ মাৰ্কিং হৈছিলে এতিয়া এইবিলাকতো অলপমান ষ্টেপ মাৰ্কিঙৰ ব্যৱস্থা আহি গৈছে গতিকে এতিয়া ল'ৰা ছোৱালীবিলাকে বহুত বহুত মাৰ্কছ পায় আমি আগতে কম পাইছিলোঁ যদিও আগৰ মানুহখিনিয়ে অলপ বেছিয়ে পঢ়া শুনা কৰিছিলে তো তেনে ক্ষেত্ৰত ভয় খাই আছিলে বহুতে কি হ'ব বুলি এতিয়া সেইটো ভয় খাব লগা নাই একো মেটাৰ নকৰা হ'ল ইমান বেছি মেটাৰ নকৰে অ'কে তো সেইটো এটা নিশ্চয় মোৰ ফালৰ পৰা সেইটো যদি ক'ব যাওঁ এটা বহুত ভাল সিদ্ধান্ত বহুত বহুত বেছি ভাল সিদ্ধান্ত কাৰণ মাৰ্কছে মেটাৰ নকৰে তেতিয়া কোনে কি পাইছিলে গ্ৰেজুৱেশ্যনৰ সময়ত এতিয়া টেটত আল্টিমেটলি যেতিয়া মেথছ ৰিজনিঙে গোটেইবিলাক দিব তাত কোনে কিমান মেটাৰ মানে মাৰ্কছ পায় সেইটোৰ ওপৰত তেওঁৰ এবিলিটিটো মেণ্টেল এবিলিটিটো বা ইণ্টেলিজেঞ্চটো তাতে ধৰা পৰিব অ'কে তো সেইটো ভাল খবৰ নাম্বাৰ ওৱান আৰু দুটা কথা আছে কি আমাৰ যি 32,000 চাকৰি ওলোৱাৰ কথা কৈ আছিলে এবাৰ যিখন লিষ্ট দিও দিছিলে সেইটো ছেপ্টেম্বৰত ওলাব বুলি কোৱা আছিলে ছেপ্টেম্বৰ 10 তাৰিখৰ ভিতৰত তো আজি চিফ মিনিষ্টাৰে সেইটো কথা আজি তেওঁ নিজেও ক'লে যে অহা মাহত আৰু 22,000 পষ্টৰ চাকৰি ওলাব তেওঁ 32,000টো মানে কথা কোৱা নাই 22,000 ওলাব বুলি কৈছে এতিয়া 22,000 কিয় ক'লে মই বুজি পোৱা নাই হয়তো তেওঁ টিচাৰখিনি বেলেগকৈ ৰাখি পেলাই কৈছে নে সঁচাকৈ অকল 22,000হে ওলাব এবাৰ সেইটো গম পোৱা এতিয়ালৈকে যোৱা নাই সেইটো ক্লেৰিটি এতিয়ালৈকে অহা নাইগৈ অ'কে তো সময়ৰ লগত আমি গম পাম এডভাৰ্টাইজমেণ্ট ওলালে তাতে টিচাৰখিনি ইনক্লুড হৈ থাকে নে টিচাৰখিনি বেলেগকৈ ওলায় সেইটো আমি সময়ৰ লগত গম পাম মোৰ অনুভৱ হৈছে যে টিচাৰখিনি বেলেগকৈ থাকিব এই 22,000 যিটো কথা কৈছে অকল বাকীবিলাক ডিপাৰ্টমেণ্টৰ হেল্থ PNRD হোম ডিপাৰ্টমেণ্ট বাকী অন্যান্য ডিপাৰ্টমেণ্ট মিলাই যিটো গ্ৰেড থ্ৰী পৰীক্ষা পাতে এইখিনি হয়তো তাৰ হ'ব বা APDCL সেইবোৰ ইনক্লুড হৈ পেলাই হ'ব এই 22,000 গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ আৰু টিচাৰটো মই সেইটো মোৰ ফিল হৈছে বেলেগকৈ থাকিব চাগে আমি সেইটো এডভাৰ্টাইজমেণ্ট আহিলে গম পাম যিহেতু CAMএ কৈছে যে এডভাৰ্টাইজমেণ্টটো অহা মাহত ওলাব আৰু অহা মাহত মানে সেই 10 ছেপ্টেম্বৰ আগতে ওলাব লাগে বা 10 ছেপ্টেম্বৰ মানতে হয়তো ওলাব অ'কে সেইটো এটা কথা ক্লেৰিটি নাই কিন্তু এতিয়ালৈকে দেই 32,000 আহিবই নে টোটেল সেইটো ক্লেৰিটি কিন্তু এতিয়ালৈকে নাই হোৱা অ'কে তো আহিলে গম পাম আমি ৱেইট কৰিব লাগিব আৰু 1 সপ্তাহ 10 দিন 20 দিন যি হয় তাৰপিছত আৰু এটা তেওঁ ডাঙৰ খবৰ তেওঁ দিছে বা কৈ থৈ গৈছে চিফ মিনিষ্টাৰে একচুৱেলি কেবিনেট মিটিং আছিলে আজি 100 নম্বৰ কেবিনেট মিটিংখন আৰু তাতে গৈছে এখন তো আৰু এটা কথা তেওঁ কি কথা কৈছে সেইটো হ'ল যে এভৰি ইয়েৰ প্ৰতি বছৰে 20,000-30,000 চাকৰি ওলাব এতিয়াৰ পৰা অসমত প্ৰতি বছৰে 20-30,000 চাকৰি ওলাব গতিকে আপোনালোকে সেইটোক লৈ পেলাই যে 22,000হে ওলাব এতিয়া 32,000 ওলায় সেইটোক লৈ বৰ টেনশ্যন নল'ব লাগি থাকক কণ্টিনিউৱাছলি নিজক ইম্প্ৰুভ কৰক আপোনালোকৰ কাৰণে চান্স আহি থাকিব খালি যিমান সোনকালে পায় সিমান ভাল কম বয়সত যিমান চাকৰি পায় সেইটো সিমানেই ভাল কথা সেইকাৰণে আপোনালোকে খালি সোনকালে পাবলৈ চেষ্টা কৰক কিন্তু যদি কিবা কাৰণত কোনোবা সফল নহয়ো তেতিয়াহ'লে আকৌ বহুত চান্স আপোনালোকৰ হাতলৈ আহি আছে প্ৰতি বছৰে 20-30,000 চাকৰি ওলাই থাকিব বুলি তেওঁ কৈছে আৰু লগতে আৰু এটা কথা কৈছে কি এতিয়া কি কৰিছে আমাৰ যি 6 শ্বেডুল এৰিয়াখিনিক বাদ দি পেলাই বাকী যিবিলাক জিলা আছে 6 শ্বেডুল জিলাখিনিক বাদ দি পেলাই বাকী যিমানবিলাক জিলা আছে সেই জিলাবিলাকত এতিয়া 81টা মহকুমা আছে আৰু সেই 81টা মহকুমাত 81জন এতিয়া ADC থাকিব বেলেগকৈ তেওঁলোকৰ তাতে গতিকে তাৰ কাৰণে ACS অফিচাৰ বহুত বেছি দৰকাৰ হ'ব আৰু সেই ACS অফিচাৰ যেতিয়া দৰকাৰ হ'ব তাৰমানে APSC টো পষ্টৰ সংখ্যা অহা বছৰৰ পৰা
বাড়ব অহা বছর জানুয়ারি ফেব্রুয়ারি যে রিক্রুটমেন্টের কারণে এডভার্টাইজমেন্ট ওলাব তাতে বহুত বেশি বাড়ি যাব পোস্টর সংখ্যা এপিএসসি টু গতি সেটা একটা ভাল খবর এপিএসসি টু পোস্টর সংখ্যা বাড়ব গতি যখন এপিএসসি কারণে প্রিপেয়ার করি ভাবি আছে বা এসসিএস যাওয়ার মন আছে তেওঁলোকৰ কাৰণেও এটা ভাল খবৰ তাতেও পোষ্টৰ সংখ্যা বাঢ়িব অ'কে গতিকে আমাৰ কাৰণে আজি যিমানখিনি পালোঁ গোটেইখিনি পজিটিভ খবৰে ইয়াতে আপোনালোকে যিসকলে পঢ়া শুনা কৰি আছে আৰু ভালকৈ কৰি থাকক আপোনালোকৰ কাৰণে এইটো ভাল খবৰ নিশ্চয়কৈ গতিকে আজিলৈ ইমানতে থাকক আৰু যদি কিবা কোনোবাই জানিব বিচাৰিছে তেতিয়াহ'লে হোৱাটছএপ নাম্বাৰ দিয়া আছে মোক মেছেজ কৰিব আৰু কল কৰিলে কল কৰাৰ আগতে এবাৰ মেছেজ কৰি সুধি ল'ব ডাইৰেক্টলি কল নকৰিব কাৰণ এনি টাইম ফ্ৰী থকা নহয় কিবা কিবি কামত বিজি থকা হয় গতিকে আজিলৈ ইমানখিনি আকৌ নেক্সট ভিডিঅ'ত লগ পাম থেংক ইউ।